नमस्कार मोर यूट्यूब चेनेल फूड मेकिंग एंड ब्लॉग ले आपनालोक सकलके स्वागत। आज आपनालोकर कारणे एटा केरमेल एग पुडिंग रेसिपी लै आहिछु। एइटो खाबले जिदरे खुआद आरो इयाक बनाबोले तेनेई सहज। इयाक बनाबोले बेसी बस्तु प्रयोजन नहय, मात्र तिनिबिध बस्तुरे एइटो बनाय तयार करिब परा जाय। एइ रेसिपिटो पुरो स्वास्थ्यसन्मत हय। एइटो खरु डांगर सकलवे खाब पारिब আৰু সৰু ল'ৰা ছোৱালীয়ে বিশেষকৈ খাই বেছি ভাল পাব। সেইকাৰণে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। মই ইয়াত কি কি বস্তু ব্যৱহাৰ কৰোঁ এই ৰেচিপিটো বনাবলৈ ইয়াত লাগিব দুটা ডিম, একাপ গাখীৰ, একাপ চেনি আৰু অকণমান ভেনিলা এচেন্স। চেনিখিনি আমাৰ কেৰামেল বনাবৰ কাৰণেও চেনি প্ৰয়োজন হ'ব। এইখিনি চেনি আমি তাতো ব্যৱহাৰ কৰিম। ব'লক এতিয়া কেৰামেলখিনি বনাই লওঁ। এইখিনি বনাবৰ কাৰণে পাত্ৰ এটা বহাই ল'লোঁ, গেছটো জ্বলাই ল'ম। গেছটো একদম ল' ফ্লেমত ল'ব। ডাঙৰ চামুচেৰে এয়া মই তিনি চামুচ চেনি দিছোঁ। তিনি চামুচ চেনিখিনি গলিবৰ কাৰণে পানী এচামুচ দিছোঁ। এবাৰ এনেকৈ ঘনাই লৰাই থাকিব লাগিব চেনিখিনি গলি যোৱালৈকে। চাওক চেনিখিনি সম্পূৰ্ণ গলি গ'ল। এয়া এইখিনি হৈছেহি আৰু এইখিনি তৈয়াৰ কৰি থাকোঁতে যোনটোত আমি পুডিংখিনি বনাম যোনটো পাত্ৰত, সেই পাত্ৰটো আপুনি ওচৰতে ৰাখিব। সেয়া কেৰামেলখিনি এতিয়া যোনটো পাত্ৰত আমি পুডিংখিনি বনাম তাত বাকি দিলোঁ। ৰংটো দেখিছে নহয় আপোনালোকে। তাৰপিছত এতিয়া এনেকৈ ঘূৰাই ঘূৰাই দিব, দেখিছে? এইটো এনেকৈ কৰি থৈ এতিয়া ইয়াত ঠাণ্ডা হ'বলৈ দিম। এতিয়া আমি আপোনালোকে ধৰি লওক টিফিন থাকিলে টিফিন বাতিও ব্যৱহাৰ কৰিব পাৰিব ষ্টীলৰ, বা এনেকুৱা থাকিলে এনেকুৱাও ব্যৱহাৰ কৰিব। আপোনালোকৰ যিহতে সুবিধা হয় সিহঁতে কৰিব পাৰিব। সেইটো আমি পুডিংখিনি বনাবৰ কাৰণে এটা কেৰাহী বহাই থৈ যাম। তাৰপিছত আমি পুডিঙৰ বেটাৰখিনি বনামগৈ। এইটো গৰম হ'বলৈ দিম এতিয়া। এইটো গৰম হয় ইয়াত আপোনালোকে এনেকুৱা এটা আৰু অলপ ইয়াত পানী দি দিব। এই বেটাৰখিনি বনোৱালৈকে ইয়াত ঢাকনি মাৰি থৈ যাম। বেটাৰখিনি বনোৱালৈকে পানীখিনি গৰম হৈ থাকিব। এয়া এটা পাত্ৰ লৈছোঁ। ইয়াত এতিয়া আমি ডিম দুটা ভাঙি দিম। এটা ডিম দিছোঁ। ইয়াত আমি এই চামুচখনৰে ডাঙৰ চামুচ, দেখিছে নহয়, চাৰি চামুচ চেনি দিছোঁ। মিঠাটো আপোনালোকে সোৱাদ অনুসৰি দিব পাৰিব। তাৰপিছত আপোনালোকে এনেকুৱা কাটা চামুচো ব্যৱহাৰ কৰিব পাৰিব, নহ'লে এনেকুৱা উইস্ক থাকিলে এই উইস্কডাল মই এডাল ব্যৱহাৰ কৰিম। এনেকৈ ভালদৰে কণী আৰু চেনিখিনি গলি যোৱালৈকে পূৰা এনেকৈ চেনি আৰু এয়া চেনি আৰু ডিম ফেটা হৈ গ'ল। ইয়াত মই এতিয়া এক চামুচ ভেনিলা এচেন্স দিম। এইখনে আধা চামুচ দিম, সৰু চামুচ হ'লে এক চামুচ দি। আপোনালোকৰ তাত ভেনিলা এচেন্স নাথাকে, আপোনালোকে ইলাচি গুড়াও ব্যৱহাৰ কৰিব পাৰিব, তেতিয়া মানে কণীৰ গোন্ধটো কমি যায়। আকৌ অকণ মই ভালদৰে ফেটি ল'ম। এতিয়া ইয়াত গাখীৰ কাপ দি দিম। গাখীৰ কাপ দি ইয়াত ভালকৈ অলপ ফেটি ল'লে বেটাৰ তৈয়াৰ হৈ যাব। আমাৰ ফেটা হৈ গ'ল। এতিয়া অথনি এইখিনি কেৰামেল থোৱা পাত্ৰটো ইয়াত আমি এতিয়া এইখিনি এখন চালনী চাকনিৰ সহায়ত চাকি দিম। আপোনালোকে এইটো চাব কেৰামেলখিনি যাতে এইখিনি হেৰি হোৱালে গৰম হৈ নাথাকে দিয়ালে। এতিয়া এইটো পাত্ৰ ইয়াৰ ৰেডি হৈ গ'ল। এইখিনি নি এতিয়া মই অথনি এতিয়া আমি ইয়াৰ পানীখিনি ইয়াৰ গৰম হৈ আছে, দেখিছে ধোঁৱা ওলাই আছে। ইয়াত আমি পাত্ৰটো বহাই দিছোঁ। তাৰপিছত এখন প্লেটেৰে সাফ মাৰি দিব। তাৰপিছত এনেকৈ ঢাকি দিব। ঢাকি আপোনালোকে 20 মিনিটমান সময় হ'বলৈ দিব। 20 মিনিটৰ পিছত এবাৰ চেক কৰি চাম। এয়া মোৰ 20 মিনিট হৈ গ'ল। এয়া মই চেক কৰি চাম। এয়া ঢাকনিখন আঁতৰাইছোঁ। আঁতৰাই পেলাই এয়া চাওক মোৰ এয়া হৈ গৈছে। আৰু চাওকচোন কেৰাহী পানী শুকাই গ'ল। এয়া এনেকুৱা শলা এডাল ল'ব, এনেকুৱা ল'ব, যিকোনো শলা এডাল লৈ এনেকৈ চাব। যদি শলাডালত একো লাগি নাহে গম পাব যে আপোনাৰ পুডিংটো ৰেডি হৈ গৈছে। মোৰো ৰেডি হৈ গ'ল। এতিয়া মই এইটো নমাই দিম ইয়াৰ পৰা। এয়া মই এতিয়া নমাই দিছোঁ। এয়া নমাই পেলাই থ'লোঁ। থোৱাৰ পিছত মই এয়া ধৰি লওক বাহিৰত আধা ঘণ্টামান থ'ম। ইয়াত মই ফ্ৰিজত এঘণ্টামান ৰাখিম। আপোনালোকে এই বাহিৰতো থৈ পেলাই এই খাব পাৰিব, কিন্তু মই ফ্ৰিজত ৰাখিম অলপ সময়। এয়া এঘণ্টা ফ্ৰিজত থোৱাৰ পিছত মই এয়া উলিয়াই আনিছোঁ। এতিয়া মই এইটো ডিমোল কৰিম। প্ৰথমতে চুৰি এখনেৰে
কাষে কাষে এনেকে এরুৱাই লব। প্লেট এখনে এনেকে ঢাকি দি ৱাও, মোৰ কেৰামেল এগ পুডিং ৰেডি। এতিয়া মই আপোনালোকক কাটি দেখুৱাম ৰ'ব। কালাৰটো দেখিছেনে কি ধুনীয়া হৈছে? চাওক মই কাটিছোঁ, এতিয়া কাটিছোঁ, দেখিছে নহয়? আৰু তাতে ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ, একদম ঠাণ্ডা ঠাণ্ডা হৈ আছে, খাই পেলাই টেষ্টি লাগিব। আপোনালোকেও এনেকৈ এবাৰ বনাই খাই চাবচোন, তাকৈ বহুত সুস্বাদু হয়। আৰু আপোনালোকৰ ঘৰত যদি সৰু সৰু ল'ৰা ছোৱালী আছে, তেওঁলোকে খাই বহুত ভাল পাব। যদি ৰেচিপিটো ভাল লাগিলে মোক কমেণ্ট কৰি জনাব। বিভিন্ন ধৰণৰ এনেকুৱা সুস্বাদু ৰেচিপি পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই ল'ব। ধন্যবাদ।